সকলোকে নমস্কার জানাই মোৰ এটা অন্য ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। এয়া বজাৰৰ পৰা কিবা কিবি চব্জি আনিলে, এয়া পানীলাও, জাহাজী কল, তিয়ঁহ আৰু তিতা কেৰেলা, আৰু এইটো কি গম পাইছেনে বাৰু, এইটো কেঁচা বামি। খাৰো খাব পাৰি, ভাজিও খাব পাৰি আৰু কেঁচাও খাব পাৰি, আৰু নেপালী কচু আৰু ঔটেঙা। এইখিনি আজি বজাৰ আনিলে, দুপৰীয়া কি বনাওঁ ভাবি আছোঁ আৰু ভিডিঅ'টো আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। এয়া মই নেপালী কচু আৰু শ'ল মাছৰ লগত আঞ্জাখন বনাম বুলি ভাবিছোঁ। আপোনালোক সকলোৱে খাইছেনে খোৱা নে নাজানো, খাই ভাল লাগে। কচুখিনি মই বইল কৰিবৰ কাৰণে কুকাৰত দি দিলোঁ। এতিয়া কেৰাহীত পিঁয়াজ আৰু কেঁচা জলকীয়া দি মই মাছটো দি দিলোঁ। মাছখিনি মই বাছিলোঁ, ধুলোঁ আৰু ইয়াৰে পৰা হালধি, নিমখ, কেঁচা জলকীয়া আৰু জিৰা, জলকীয়াৰ গুড়া গোটেইখিনি দি দিলোঁ। অকণমান জিৰাৰ গুড়ি দিলোঁ আৰু কচুখিনি যে মই বইল কৰি লৈছিলোঁ সেইখিনি এতিয়া ইয়াত দি দিম। মাছখিনি অকণমান মজিব দিলোঁ, সেইটো বাৰু ভিডিঅ' কৰা নহ'ল। মাছখিনি ধুনীয়াকৈ মজি গ'ল পিঁয়াজৰ লগত। এতিয়া মই ওপৰত বইল কৰা কচুখিনি দি দিলোঁ। কচুখিনি এটা চিটি যাওঁতেই বহুতখিনি সিজি গ'ল, অকণমান পানীও দিলোঁ ইয়াতে। যদি মোৰ ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে প্লিজ লাইক কমেণ্ট কৰি দিব, আৰু ইউটিউবত চোৱাসকলে ছাবস্ক্ৰাইব কৰিব আৰু ফেচবুকত চোৱাসকলে ফ'ল' কৰি দিব। এতিয়া মই পানী জোখত দি দিলোঁ, এইখিনি পানীয়ে দিলোঁ আৰু নিদিওঁ। মাছখিনি মই ভালকৈ মজিব দিছোঁ, এইটো আৰু ইমানখিনি ভিডিঅ' কৰা নহ'ল। এতিয়া হৈ গ'ল আঞ্জাখন, ভাল হৈছেনে হোৱা নাই দেখিতো গম নাপাব, মানে খাব খালেহে গম পায়। আৰু বাবু স্কুলৰ পৰা আহি পালে ল'ৰাটো, আহি পোৱাৰ পিছত এয়া মই নাৰিকল ৰাখিছিলে, সেই নাৰিকল তাক কাটি দিলে, হাজবেণ্ডে দিলে কাটি, সি খালে, আমিও খালোঁ। তেনেকৈ আজি এই ভিডিঅ'টো আজিতে ইমানতে সমাপ্ত কৰিলোঁ।